নমস্কাৰ সন্মানীয় শিক্ষাগুৰুসকল মই মোৰ ইউটিউব চেনেল ইণ্ডামব্লিউ ব্লকলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ইতিমধ্যে ষ্টেটৰ পৰা দুহেজাৰ চৌব্বিছ আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ ইউডাইচৰ কাম আৰম্ভ কৰিবলৈ অৰ্ডাৰ আহিছে গতিকে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক ইউডাইচ প'ৰ্টেলত কেনেকৈ প্ৰগ্ৰেছন কৰিব বা কেনেকৈ প্ৰম'চন কৰিব মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব প্ৰথমতে আপোনালোকে গুগল ক্ৰমত যাব গুগল ক্ৰমত গৈ ইউডাইচ প্লাছ বুলি টাইপ কৰিব ইউডাইচ প্লাছ টাইপ কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব ইয়াত ইউডাইচ প্লাছ বুলি য'ত ৰেক্টেংগল ৰেক্টেলৰ চিম্বলটো দিয়া আছে তাত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো আহিব এইটো পেজত ইউডাইচ প্লাছ স্কুল ডাটা কেপচাৰ বুলি এটা অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো আহিব এইটো পেজ আহি গৈছে ইয়াত কেইবাটাও অপশ্যন দিয়া আছে প্ৰফাইল এণ্ড ফেচিলিটি টিচাৰ মডিউল ৰিপৰ্ট মডিউল আৰু ষ্টুডেণ্ট মডিউল বুলি অপশ্যন কেইটামান দিয়া আছে ইয়াত আপোনালোকে যিহেতুকে ষ্টুডেণ্টৰ প্ৰগ্ৰেছন বা প্ৰম'চন কৰাৰ প্ৰক্ৰিয়াটো কৰিব গতিকে ষ্টুডেণ্ট মডিউল অপশ্যনটোত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো পাব এইটো পেজত আপোনালোকে ড্ৰপডাউন অপশ্যনটোত ক্লিক কৰি দিব ড্ৰপডাউন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আমাৰ ইণ্ডিয়াৰ সকলো ষ্টেটৰ নামবোৰ আহি যাব যিহেতুকে আমি অসমৰ হয় গতিকে আছামটো ক্লিক কৰি দিব আছামটো ক্লিক কৰাৰ পাছত গ' বুলি এটা অপশ্যন আছে গ' অপশ্যনটোত ক্লিক কৰি দিব গ' বটনটোত ক্লিক কৰাৰ পাছত ইয়াত লগ ইন পেজটো আহি গৈছে ইউজাৰ আইডিটো এণ্ট্ৰি কৰি ল'ব লগতে পাছৱৰ্ডটো আৰু ইয়াত কাষতে কেপচাৰ ক'ড এটা দিয়া আছে কেপচাৰ ক'ডটো এণ্ট্ৰি কৰি লগ ইন বটনটোত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপ্ৰেজটো এইটো আহিব এইটো পেজ আহি গৈছে ইয়াত ছাৰ্চ কৰিবলৈ এটা অপশ্যন আহিছে আপোনালোকে যিখন বিদ্যালয়ৰ ষ্টুডেণ্টক প্ৰ'গ্ৰেছন বা প্ৰম'চন কৰিব বিচাৰে এই বিদ্যালয়খনৰ নামটো ইয়াত আপোনালোকে টাইপ কৰি দিব টাইপ কৰাৰ লগে লগে বিদ্যালয়খন আহি যাব টাইপ কৰাৰ পাছত আমি চাৰ্চ কৰিলোঁ ছাৰ্চ কৰাৰ লগে লগে ইয়াত যিখন বিদ্যালয়ৰ প্ৰগ্ৰেছন বা প্ৰম'চন কৰাৰ প্ৰক্ৰিয়াটো মই কৰিব বিচাৰিছোঁ এই বিদ্যালয়খনৰ নাম আহি গৈছে ইয়াত বিদ্যালয়খনৰ পোনে পোনে একেবাৰে শেষত গ বুলি এটা অপশ্যন আছে এই গ অপশ্যনটোত ক্লিক কৰি দিব গ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পেজটো এনেকুৱা আহিব ইয়াত আপোনালোকে চাই লওক স্কুল ডিটেইলছ গ্ৰেড ৱাইজ বুলি দিয়া আছে দুহেজাৰ লাষ্ট ইয়েৰত কিমান সংখ্যক ষ্টুডেণ্ট ক্লাছ ৱাইজ আছিলে এই গোটেইবোৰ ইয়াত দিয়া আছে এতিয়া আমি যিহেতুকে প্ৰগ্ৰেচন বা প্ৰম'চন কৰিম গতিকে ইয়াত মই ৰেক্টেংগল ৰেড কালাৰ চিম্বল এটা দিছোঁ প্ৰগ্ৰেছন এক্টিভিটি বুলি দিয়া আছে তাত আপোনালোকে ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো পাব নেক্সট এণ্টাৰপেজটো এইটো আহি গৈছে ইয়াত প্ৰগ্ৰেছন মডিউলত গ বুলি বটম এটা পাইছে এই বটমটোত আপোনালোকে ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰপেজটো এইটো আহিব এইটো পেজ আহি গৈছে এইটো পেজত চিলেক্ট ক্লাছ আৰু চিলেক্ট ছেকশ্যন আৰু গ বুলি এটা বটম আছে তাত আপোনালোকে ক্লিক কৰি ল'ব লাগিব ইয়াত চিলেক্ট ক্লাছ ড্ৰপ ডাউন অপশ্যনটো ক্লিক কৰাৰ লগে লগে ইয়াত ক্লাছটো আহি যাব ক্লাছটো চিলেক্ট কৰি ল'ব আৰু ছেকশ্যনটো চিলেক্ট কৰিব লাগিব ছেকশ্যনটো চিলেক্ট কৰাৰ পাছত গ বটনটোত ক্লিক কৰিব লাগিব গ বটনটোত ক্লিক কৰাৰ পাছত নেক্সট এণ্টাৰ পেজটো এইটো আহিব এইটো পেজ আহি গৈছে এইখিনিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ আপোনালোকৰ বিদ্যালয়খন যদিহে ক্লাছ ফাইভলৈকে আছে বা প্ৰাথমিক বিদ্যালয় বা এল পি স্কুল হয় তেতিয়াহ'লে প্ৰগ্ৰেছন কৰাৰ প্ৰক্ৰিয়াটো ক্লাছ ফাইভৰ পৰা আৰম্ভ কৰিব তেতিয়া ছাত্ৰ ছাত্ৰীসকল মিক্স আপ নহয় আৰু যদি এম ই স্কুল হয় তেতিয়াহ'লে ক্লাছ এইটৰ পৰা আৰম্ভ কৰিব যদি হাইস্কুল হয় ক্লাছ টেন বা যদি হায়াৰ ছেকেণ্ডেৰী হয় তেতিয়াহ'লে একেবাৰে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ পৰা প্ৰগ্ৰেছন কৰা প্ৰক্ৰিয়াটো আৰম্ভ কৰিব তেতিয়া ছাত্ৰ ছাত্ৰীসকল মিক্স আপ নহয় এতিয়া আমি প্ৰগ্ৰেছন কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিম ইয়াত ক্লাছ ফাইভৰ দুটা ষ্টুডেণ্ট আছে এতিয়া প্ৰথম ষ্টুডেণ্টটো আমি কৰিম প্ৰথম আমি প্ৰগ্ৰেছন ইষ্টেটাছটো ফিল আপ কৰিব লাগিব প্ৰগ্ৰেছন ইষ্টেটাছটোৰ পোনে পোনে তলত চিলেক্ট বুলি এটা অপশ্যন আছে চিলেক্ট অপশ্যনটোৰ ড্ৰপ ডাউন অপশ্যনটোত আমি ক্লিক কৰিব লাগিব ড্ৰপ ডাউন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পেজটো এনেকৈ আহিব ইয়াত কেইবাটাও ষ্টেটাছ দিয়া আছে কিছুমান ছাত্ৰ ছাত্ৰী এক্সাম দি পাছ কৰে ইয়াত প্ৰমটেড উইথ এক্সামিনেশ্যন দিব লাগিব আৰু কিছুমান ছাত্ৰ ছাত্ৰী ফেইল কৰে বা একেটা ক্লাছতে পঢ়ি থাকে তেতিয়া নট পাছ বা ৰিপিটাৰ দিব লাগিব প্ৰমটেড উইডাউট একজামিনেশ্যন কিছুমান ছাত্ৰ ছাত্ৰী এক্সাম নিদিয়াকেও পাছ কৰে বা পাছ কৰাই যেনে ক'ৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এক্সাম নোলোৱাকৈও ক্লাছ ওৱানলৈকে প্ৰম'ট কৰে তেতিয়া এইটো দিব লাগিব আৰু কিছুমান ছাত্ৰ ছাত্ৰী একজামৰ আগে আগে ডিছকণ্টিনিউ হৈ যায় বা পঢ়িবলৈ এৰি দিয়ে তেনেকুৱা ষ্টুডেণ্টক আমি একেবাৰে শেষৰ অপশ্যনটোত ক্লিক কৰিব লাগিব ডিচকণ্টিনিউ বিফৰ একজামিনেশ্যন বুলি মেক্সিমাম ছাত্ৰ ছাত্ৰী আমাৰ প্ৰমতে দুইত একজামিনেশ্যনতে পৰে গতিকে আপোনালোকে ইয়াত ইষ্টেটাছকেইটা চাই ল'ব যোন যোনটো ষ্টেটাছ এপ্লিকেবল হয় এইটো ইষ্টেটাছত ক্লিক কৰি দিব প্ৰগ্ৰেছন ইষ্টেটাছটো কমপ্লিট হোৱাৰ পাছত প্ৰিভিয়াছ ইয়েৰত ছাত্ৰ বা ছাত্ৰীগৰাকী কিমান পাৰ্চেণ্টেজ পাইছিলে এইটো পাৰ্চেণ্টেজটো এণ্ট্ৰি কৰিব লাগিব আৰু নাম্বাৰছ অফ ডে'চ স্কুল এটেণ্ডেঞ্চ দুহেজাৰ তেইছ আৰু দুহেজাৰ চৌব্বিছ বৰ্ষত বা প্ৰিভিয়াছ ইয়েৰত বিদ্যালয়খনত কিমান দিন ছাত্ৰ বা ছাত্ৰীগৰাকী উপস্থিত আছিলে এইটো সংজ্ঞা ইয়াত এণ্ট্ৰি কৰিব লাগিব তাৰপাছত স্কুলিং ষ্টেটাছটো দিব লাগিব স্কুলিং ষ্টেটাছটোৰ কাৰণে আমি চিলেক্ট বুলি এটা অপশ্যন দিয়া আছে তাত ড্ৰপডাউন অপশ্যন এটাও আছে ড্ৰপডাউন অপশ্যনটোত আমি ক্লিক কৰিব লাগিব ড্ৰপডাউন অপশ্যনটোত ক্লিক কৰাৰ পাছত পেজটো এনেকৈ আহিব এইটো পেজ আহি গৈছে এইখিনিতে আপোনালোকে এটা কথা মন কৰিব যদিহে ছাত্ৰ বা ছাত্ৰীগৰাকী প্ৰিভিয়াছ ইয়েৰত যিখন বিদ্যালয়ত পঢ়ি আছিলে এইখন বিদ্যালয় এৰি যদিহে বেলেগ এখন বিদ্যালয়ত এডমিশ্যন লৈকে বা ট্ৰাঞ্চফাৰ হৈ গুচি যায় বা বেলেগ এখন বিদ্যালয়কে প্ৰমট হৈ যদি গুচি যায় তেতিয়াহ'লে লেফ্ট স্কুল উইথ টি চি উইডাউট টি চি এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব মেক্সিমাম এল পি স্কুলৰ ছাত্ৰ ছাত্ৰীসকল এম ই স্কুললৈকে যায় এইটো ক্ষেত্ৰত লেফ্ট স্কুল উইথ টি চি বা উইদাউট টি চি হ'ব এম ই স্কুলবোৰ হাইস্কুললৈকে গুচি যায় এইবোৰৰ ক্ষেত্ৰতো লেফ্ট স্কুল উইথ টি চি বা উইদউট টি চি অপশ্যনটোত ক্লিক কৰিব লাগিব স্কুলিং ষ্টেটাছটো হোৱাৰ পাছত ইয়াত একেবাৰে শেষত আপডেট বুলি এটা অপশ্যন দিয়া আছে আপডেট অপশ্যনটোত ক্লিক কৰিব লাগিব আপডেট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে নেক্সট এণ্টাৰপেজটো এনেকৈ আহিব এইটো চাই লওক ইয়াত ষ্টুডেণ্ট ডিটেইলছ আপডেট ছাকচেছফুল বুলি দেখুৱাইছে ইয়াত অ'কে অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব অ'কে অপশ্যনটোত ক্লিক কৰাৰ পাছত য'ত আপোনালোকে পেণ্টিং বুলি এটা অপশ্যন পাইছিলে পেণ্টিং ষ্টেটাছটোৰ এগেইনষ্টত ডান বুলি আহি গৈছে বা ফাইনেলি আপোনালোকৰ প্ৰম'চন কৰা প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে আৰু ইয়াত কিমান সংখ্যক ছাত্ৰ ছাত্ৰী ক্লাছ ফাইভত আছিলে আৰু কিমানক প্ৰম'ট কৰা হৈছে উইথ একজামিনেশ্যন বা নট পাছ বা প্ৰম'ট উইডাউট এক্সামিনেশ্যন ডিছকণ্টিনিউ বিফ'ৰ এক্সামিনেশ্যন এইবোৰত জিৰ' জিৰ' দেখুৱাই আছে দুটা ষ্টুডেণ্টে প্ৰম'টেড হৈছে এক্সামটি গতিকে তাত ট'টেল দুটা ষ্টুডেণ্ট আহি গৈছে আৰু কনফাৰ্ম কৰি দিব কনফাৰ্ম কৰাৰ পিছত এনেকুৱা এটা অপশ্যন আহিব ইয়াত প্ৰগ্ৰেছন এক্টিভিটি অফ অল ষ্টুডেণ্ট অফ ক্লাছ ফাইভ এণ্ড চেকচন হেজ বিন ছাক্সেছফুলি কমপ্লিটেড ইয়াত প্ৰগ্ৰেছন কৰা এক্টিভিটিটো কমপ্লিটেড হৈছে অ'কে অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব তাৰপাছত একেটা প্ৰক্ৰিয়াতে ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকলক ক্লাছ ফাইভলৈকে প্ৰমোট কৰিব আৰু ক্লাছ থ্ৰীকেইটা ক্লাছ ফ'ৰলৈকে প্ৰমোট কৰিব ইয়াতো আপোনালোকে ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ প্ৰমোট কৰিছিলে ঠিক তেনেকৈ একেটা প্ৰক্ৰিয়াতে প্ৰমোট কৰিব কিন্তু স্কুলিং ষ্টেটাছটো হয়তো অলপ বেলেগ হ'ব পাৰে ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকলে ক্লাছ ফাইভলৈকে যেতিয়া প্ৰম'ট হয় তেতিয়াহ'লে একেখন স্কুলতে মেক্সিমাম ছাত্ৰ ছাত্ৰী থাকে গতিকে এই ক্ষেত্ৰত আপোনালোকে ষ্টাৰ্টিং ইন চেম স্কুল অপশ্যনটোত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এইটো পাব ইয়াত সকলো ছাত্ৰ ছাত্ৰীয়ে আপডেট কৰাৰ পাছত যেতিয়া ষ্টেটাছটোত পেইণ্টিঙৰ এগেইনষ্টত দান আহিব তেতিয়া একেবাৰে শেষত ফাইনেলাইজ বুলি এটা অপশ্যন দেখা পাইছে এই ফাইনেলাইজ অপশ্যনটোত ক্লিক কৰিব লাগিব ফাইনেলাইজ অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এইটো পাব এইখিনিতে আপোনালোকক আৰু এটা কথা মনত পেলাই দিব বিচাৰিছোঁ প্ৰত্যেকটো ক্লাছ আপডেট কৰাৰ পাছত একেবাৰে শেষত যেতিয়া সকলো ছাত্ৰ ছাত্ৰীৰ ইষ্টেটাছটো ডান হ'ব বা আপডেট কৰা হ'ব তেতিয়া ফাইনেলাইজ বুলি এটা অপশ্যন থাকে প্ৰত্যেকটো ক্লাছৰ এগেইনষ্টতে আপোনালোকে ফাইনেলাইজ কৰি যাব লাগিব ফাইনেলাইজ কৰাৰ পাছত আপোনালোকে পুনৰ এইটো পেজ দেখা পাব ইয়াত ভিউ ছামাৰি আপোনালোকে চামাৰিটো চেক কৰি চাব পাৰে সকলো ছাত্ৰ বা ছাত্ৰীয়ে ইয়াত আপডেট কৰা হ'লনে নাই হোৱা তাৰপাছত প্ৰগ্ৰেছন চামাৰি চেকশ্যন ৱাইজ বুলি দিয়া আছে ছেকশ্য়ন ৱাইজ সকলো ছাত্ৰ ছাত্ৰীক প্ৰগ্ৰেছন কৰা হৈছেনে নাই এইটো আপোনালোকে চেক কৰি চাব পাৰে যদিহে প্ৰগ্ৰেছন চামাৰী ছেকশ্যন ৱাইজ বুলি যে দিয়া আছে তাত যদি ক্লিক কৰোঁ তেতিয়া পেজটো এনেকৈ দেখা পাব আপোনালোকে এইটো পেজ আহি গৈছে ইয়াত সকলো শ্ৰেণীৰ আমি ফাইনেলাইজ কৰিছিলোঁ কিন্তু ক্লাছ ফ'ৰৰ বি ছেকশ্যনক ফাইনেলাইজ কৰিবলৈ বাকী থাকি গ'ল ইয়াত পেণ্ডিং দেখুওৱা আছে গতিকে ক্লাছ ফ'ৰৰ বি ছেকশ্যনকো আমি ফাইনেলাইজ কৰিব লাগিব আমাৰ ক্লাছ ফ'ৰৰ বি ছেকশ্যনত ছাত্ৰ ছাত্ৰীৰ সংজ্ঞা জিৰ' হৈ আছিলে গতিকে আমি এইটো ফাইনেলাইজ কৰা নাছিলোঁ কিন্তু জিৰ' হৈ থাকিলেও আপোনালোকে ফাইনেলাইজ কৰিব লাগিব ফাইনেলাইজ কৰিলেহে একেবাৰে ফাইনেল প্ৰগ্ৰেছনটো আপোনালোকে কৰি ল'ব পাৰিব বা ছাবমিট কৰিব পাৰিব আমি ছেকশ্য়ন ৱাইজ প্ৰগ্ৰেছন চামাৰীটো চেক কৰাৰ পাছত নেক্সট এইটো পেজলৈকে আকৌ পুনৰ ঘূৰি যাব লাগিব এইটো পেজত একেবাৰে শেষৰটো চাই লওক ফাইনেল প্ৰগ্ৰেছন বুলি দিয়া আছে ফাইনেল প্ৰগ্ৰেছন অপশ্যনটোত ক্লিক কৰিব লাগিব ফাইনেল প্ৰগ্ৰেছন অপশ্যনটোত ক্লিক কৰাৰ পাছত নেক্সট পেজটো আপোনালোকে এইটো পাব এইটো পেজ আহি গৈছে ইয়াত আপোনালোকে ডিক্লাইৰেশ্যন দিব লাগিব ডিক্লাইৰেশ্যন দি ছাবমিট বটনটোত ক্লিক কৰিব লাগিব এইখিনিতে আৰু এটা কথা আপোনালোকক মনত পেলাই দিব বিচাৰিছোঁ যদিহে গোটেইকেইটা ক্লাছৰ গোটেইকেইটা চেকশ্যন ফাইনেলাইজ নকৰে তেতিয়ালৈকে আপোনালোকে ফাইনেল ছাবমিশ্যন কৰিব নোৱাৰে গতিকে আপোনালোকে এইটো কথাত মন কৰিব সকলো ক্লাছৰ গোটেইকেইটা ছেকশ্যন ফাইনেলাইজ কৰা হৈছেনে নাই হোৱা এতিয়া আমি ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ পাছত নেক্সট এণ্টাৰপেছটো এইটো আহিব ছাবমিট কৰাৰ পাছত এইটো এণ্টাৰপ্ৰাইজ আহি গৈছে ইয়াত স্কুল প্ৰগ্ৰেছন ফাইনেলাইজ ফ'ৰ একাডেমিক ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্ট থ্ৰী আৰু টুৱেণ্টি ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰগ্ৰেছন ফাইনেলাইজ হৈ গৈছে বা ছাকচেছফুলি কমপ্লিট হৈছে আৰু অ'কে অপশ্যনটোত ক্লিক কৰি দিব ধন্যবাদ শিক্ষকসকল আপোনালোকে যদিহে মোৰ ভিডিঅ'টো উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলক মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব থেংক ইউ